हे छात्र छात्रीসকল আজি আমি পঢ়িম অসমীয়া 12 মাহৰ নাম ঠিক আছে আহা আমি তেন্তে ভিডিওটো আৰম্ভ কৰো বহাগ বহাগ জেঠ জেঠ আহাৰ আহাৰ শাওন শাওন ভাদ ভাদ আহিন আহিন কাতি কাতি আঘোণ আঘোণ পুহ পুহ মাঘ মাঘ ফাগুন ফাগুন চ'ত চ'ত ছাত্ৰ ছাত্ৰীসকল অসমীয়া মাহ কেইটা 12টা হয়নে কি কি বহাগ জেঠ আহাৰ শাওন ভাদ আহিন কাতি আঘোণ পুহ মাঘ ফাগুন চ'ত ছাত্ৰ ছাত্ৰীসকল তোমালোকে ভিডিঅ'টো চাবা আৰু অসমীয়া 12 মাহৰ নামসমূহ জানিবা আৰু তোমালোকৰ বাবে বনোৱা ভিডিঅ'সমূহ পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি থবা আজিলৈ ইমানেই বাই বাই